বন্ধু বান্ধবী সকল স্বাগতম জানাইছো মোর ইউটিউব চ্যানেললৈ আজির এক নতুন ভিডিও। আজির ভিডিওত অসমৰ ছাত্রীসকলৰ বাবে লৈ আহিছো এটা ডাঙৰ সু খবর তথা গুড নিউজ। সু খবরটো হল যে 2020 বৰ্ষত যিসকল ছাত্রীয়ে অসমৰ স্কুটিৰ কাৰণে এপ্লাই কৰিছিলা তোমালোকৰ স্কুটি দিয়াৰ দিন শিক্ষামন্ত্ৰীয়ে ফাইনেল ডেট যিটো ঘোষণা কৰিলে আৰু এই স্কুটিবোৰ তোমালোকে ক'ৰ পৰা আনিব লাগিব আৰু অসমৰ সমগ্র জিলা তথা কোন তাৰিখে কোনখন ডিষ্ট্ৰিক্টত দিব স্কুটি এই সকলোবিলাক কথা আমি আজি এই ভিডিঅ'টোত বিস্তাৰিতভাৱে আলোচনা কৰিম। তেনেহ'লে ভিডিঅ'টো শেহলৈকে চাই থাকিবা আৰু এতিয়ালৈকে যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা স্কুটি সম্পৰ্কে এনেকুৱা নতুন নতুন খবৰবিলাক চবৰ আগত পোৱাৰ কাৰণে। স্কুটি সম্পৰ্কে শিক্ষামন্ত্ৰী শেহতীয়া এটা ভাল খবৰ যে 2020 বৰ্ষত যিসকল অসমৰ ছাত্ৰীয়ে অসম উচ্চতৰ মাধ্যমিক তথা হায়াৰ ছেকেণ্ডেৰী ফাইনেল এক্সাম পৰীক্ষাত প্ৰথম বিভাগলৈ পাছ কৰিছে তথা ফাৰ্ষ্ট ডিভিজন পাইছিল তেওঁলোকক চৰকাৰী স্কুটি দিয়াৰ কথা ঘোষণা কৰিছিল আৰু সেইবাবে ছাত্ৰীসকলেও যিসকলে 2020 বৰ্ষত ফাৰ্ষ্ট ডিভিজন পাইছিল তেওঁলোকে স্কুটিৰ কাৰণে এপ্লাই কৰিছিল আৰু পিছলৈ ডকুমেণ্ট ভেৰিফিকেশ্যনো কৰিছিল আৰু এতিয়া ছাত্ৰীসকলে বাট চাই আছে কেতিয়া চৰকাৰে স্কুটি দিয়াৰ দিন ঘোষণা কৰিব। এনে পরিপ্রেক্ষিতত অসমৰ শিক্ষামন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়ায় স্কুটি দিয়ার দিন আনুষ্ঠানিকভাবে ঘোষণা করলে অহা 20 ডিসেম্বর 2020 অর্থাৎ ডিসেম্বর মাহৰ 20 তারিখে কামরূপ আৰু কামরূপ মহানগরী অর্থাৎ কামরূপ মেট্রোর যিসকল ছাত্রীয়ে স্কুটি কারণে এপ্লাই করেছিল তোমালোকক স্কুটি দিয়া হব 20 ডিসেম্বর 2020 ডিসেম্বর মাহৰ 20 তারিখে তোমালোকক স্কুটি দিয়া হব আৰু অসমৰ আন বাকি যিমানবিলাক ডিষ্ট্ৰিক্টৰ ছাত্ৰীসকলে স্কুটিৰ কাৰণে এপ্লাই কৰিছিলা তোমালোককো স্কুটি দিয়া হ'ব কিন্তু তোমালোকক 20 ডিচেম্বৰত স্কুটি দিয়া নহয় তোমালোকক 2021 বৰ্ষৰ জানুৱাৰী মাহৰ 2 বা 3 তাৰিখৰ ভিতৰত তোমালোকৰ যিটো ডিষ্ট্ৰিক্টত যিটো স্কুল ইনস্পেকশ্যন অফিচ আছে বা ভি অ' অফিচ আছে সেই অফিচৰ পৰা মতা হ'ব আৰু তাৰ পৰা তোমালোকে জানুৱাৰী মাহৰ 2 বা 3 তাৰিখৰ ভিতৰত তোমালোকে স্কুটিখন আনিব লাগিব। 2020 বৰ্ষত ডিচেম্বৰ মাহত কেৱল মাত্ৰ অসমৰ কামৰূপ মহানগৰ আৰু কামৰূপৰ অৰ্থাৎ কামৰূপ মেট্ৰ যিসকল ছাত্ৰীসকল আছা তোমালোকে স্কুটিখন পাবা আৰু ডিচেম্বৰ মাহৰ পিছত জানুৱাৰী মাহৰ 2 তাৰিখ আৰু জানুৱাৰী মাহৰ 3 তাৰিখৰ ভিতৰত অসমৰ বাকী যিমানবিলাক ডিষ্ট্ৰিক্টৰ ছাত্ৰীসকলে স্কুটিখন এপ্লাই কৰিছিলা এই সকলো ছাত্ৰীসকলক 2 বা 3 তাৰিখৰ ভিতৰত স্কুটি দিব চৰকাৰৰ গণনা। আৰু লগতে আৰু এটা ডাঙৰ ভাল খবৰ হ'ল যে যিসকল ছাত্ৰীসমূহৰ 2018 আৰু 2019 বেটছৰ আছিল তেওঁলোককো আৰু ফাৰ্ষ্ট ডিভিজন পাইছিল আৰু তেওঁলোককো চৰকাৰে স্কুটি দিয়াৰ কথা আছিল কিন্তু চৰকাৰে দিয়া নাই কিন্তু শিক্ষামন্ত্ৰীয়ে শেহতীয়াকৈ জনোৱা মতে 2018 আৰু 2019 যিসকল বেছৰ যিসকল ছাত্ৰীসকল আছে তেওঁলোককো চৰকাৰে স্কুটি প্ৰদান কৰিব আৰু তেওঁলোকক স্কুটি প্ৰদান কৰিব চৰকাৰে 2020 বৰ্ষত যিসকল ছাত্ৰী আছে তেওঁলোকক দিয়াৰ পিছত জানুৱাৰী মাহৰ পৰা ফেব্ৰুৱাৰী মাহৰ ভিতৰত তেওঁলোককো স্কুটি প্ৰদান কৰিব। আজিৰ ভিডিঅ'টো এইখিনি।